যিখন ফেসিবাদী হিটলারি সরকার এই সরকারখনৰ বিৰুদ্ধে তেওঁ জেনে ধৰণে আপোষবিহীনভাৱে যুঁজি আছে হে আপোষবিহীন যোদ্ধাজন আকৌ লোকসভাত আহিছে ৰাইজৰ পক্ষত থিয় হৈ তেওঁ নিজৰ কৰ্তব্য তেওঁ পালন কৰিব পুঁজিপতি কিছু পুঁজিপতি গোষ্ঠীক কেনে ধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্পৰ্ক ৰাখি দেশক দেশখনক কি পৰ্যায়লৈকে লৈ গৈছে সেই বস্তুখিনি যেতিয়া এক্সপ'জ কৰিছে সেই এক্সপ'জ কৰাৰ পাছত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিখন চৰকাৰ সেই চৰকাৰখনে ইতিমধ্যে সিদ্ধান্ত লৈছে যে ৰাহুল গান্ধী ডাঙৰীয়াক কেনেধৰণেৰে আমি তেওঁক মানে সংসদৰ পৰা উলিয়াব পাৰিম এই প্ৰধানমন্ত্ৰীজন এনেধৰণৰ প্ৰধানমন্ত্ৰী হ'ব বিচাৰিছে পাৰিলে মানে মহাত্মা গান্ধীৰ ফটোখন অঁতৰাই পইচাৰ নোটত তেওঁৰ ফটোখনে পাৰিলে লগাই ল'ব আমি যেতিয়া সৰুতে আমি স্কুলত যাওঁ আমাৰ মা দেউতাই নিশিকায় যে তই মুছলিম ল'ৰাটোৰ লগত নেখেলিবি তই মুছলিম ল'ৰাটোৰ লগত নবহিবি তই মুছলিম ল'ৰাটোৰ লগত নাখাবি চৰকাৰখনে দেশতে হওক ৰাজ্যতে হওক এটা খুব ট্ৰেণ্ড চলি আছে চামুচেৰে দি বেলচা মাৰি নি আছে সেই প্ৰশান্ত ফুকন ডাঙৰীয়াক গৰু গাড়ী লৈ পেলাই অসম বিধানসভা আহিছে তেওঁলোকে অদ্ভুত কথা কয় স্পীকাৰে গছৰ তলত বহি পেলাই মানে মানুহক এই ইলেক্ট্ৰিচিটি বিল কমাবলৈ দিয়ে এইবোৰ কথা চলি আছে পেট্ৰলৰ দাম বাঢ়িছে কথা নাই ইলেক্ট্ৰিচিটিৰ দাম বাঢ়িছে কথা নাই মোদী ডাঙৰীয়াই দেশৰ বেলেগ বেলেগ দেশৰ পৰা গৈ বেলেগ বেলেগ দেশত গৈ ঘূৰি আছে আনি মণিপুৰ অশান্ত হৈ আছে তেওঁ কোনো গাত কথা লগা গতিকে ৰাহুল গান্ধী ডাঙৰীয়াক ইমেজটো বেয়া কৰিবলৈ যিমানেই চেষ্টা নকৰক সত্যৰ সদায় জয় ওপৰত এজন আছে যিজনে কিন্তু কাকো ক্ষমা নকৰে ৰাহুল গান্ধী ডাঙৰীয়াই কেতিয়াও ৰাজনীতি কাৰোবাক ব্যক্তিগত বেয়া কৰিবৰ কাৰণে কৰা নাই ৰাহুল গান্ধী ডাঙৰীয়াই সদায় দেশৰ কাৰণে মাত মাতিছে সদায় ৰাইজৰ কাৰণে মাত মাতিছে আৰু তেওঁ মাত মাতি যাব তেওঁ সাংসদ হওক বা তেওঁ সাংসদ নহওক তেওঁ মাত মাতি যাব এতিয়া কথাটো হ'ল কি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিখন নেতৃত্বাধীন চৰকাৰ এই চৰকাৰখনে ৰাহুল গান্ধী ডাঙৰীয়াই যিবোৰ কথা পাৰ্লিয়ামেণ্টত লোকসভাত তেওঁ যিবোৰ কথা এক্সপ'জ কৰিছিলে যিবোৰ কথা ফাদিল কৰিছিলে পুঁজিপতি কিছু পুঁজিপতি গোষ্ঠীক কেনেধৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্পৰ্ক ৰাখি দেশক দেশখনৰ কি পৰ্যায়লৈকে লৈ গৈছে সেই বস্তুখিনি যেতিয়া এক্সপ'জ কৰিছে সেই এক্সপ'জ কৰাৰ পাছত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিখন চৰকাৰ সেই চৰকাৰখনে ইতিমধ্যে সিদ্ধান্ত লৈছে যে ৰাহুল গান্ধী ডাঙৰীয়াক কেনেধৰণেৰে আমি তেওঁক মানে সংসদৰ পৰা উলিয়াব পাৰে গতিকে ইলেকশ্যনৰ মাধ্যমেৰে জিকি অহা এজন গণতান্ত্ৰিক মাধ্যমেৰে জিকি অহা এজন সাংসদক এনেধৰণৰ ব্যৱস্থা কৰিছে হ'বটোতকৈ বেছিকৈ যিটো কাৰাদণ্ড হ'ব পাৰে যিটো তেওঁ ভুল কৰিছে বুলি লোৱাৰ কৰ্টে কৈছে সেইটো হৈছে সকলোতকৈ বেছি দুবছৰ সেই দুবছৰ কাৰাদণ্ড বিহি পেলাই যায় কাৰণ দুবছৰ কাৰাদণ্ড হ'লে তেওঁ মেম্বাৰশ্বিপটো যায় লোকসভাৰ সেই দুবছৰ কাৰাদণ্ড বিহি পেলাই তেওঁক লোকসভাৰ পৰা একে ৰাতিৰ ভিতৰত লোকসভাৰ পৰা তেওঁক উলিয়াই দিয়া হ'ল আৰু আমি সেই সময়ত চাওক আমাৰ দেশখনত যিখন জুডিচিয়াৰী ছিষ্টেম এই জুডিচিয়াৰী ছিষ্টেমটো কেইবাখলপীয়া আমি ধৰক লোৱাৰ কোৰ্ট আছে তাৰপিছত ছেচন কোৰ্ট আছে তাৰপিছত হাই কোৰ্ট আছে তাৰপিছত ছুপ্ৰিম কোৰ্ট আছে লোৱাৰ কোৰ্টৰ ভাৰ্ডিক্টটোত যেতিয়া মানুহ ছেটিছফাই নহয় তেতিয়া স্বাভাৱিকতে ছেচন কোৰ্ট যায় আৰু আমি ছেটিছফাই নহয় কাৰণে আমি লোৱাৰ কোৰ্টত সেই সময়ত আমি কৈছোঁ যে আমি এইটো ছেটিছফাই নহয় সেই ছেটিছফেকশ্যন নোহোৱা বুলি কোৱাটোতো বিজেপিয়ে আমাক বিপথে পৰিচালিত কৰিছে আমাৰ যিবোৰ কথা এই কথাবোৰ বিপথে পৰিচালিত কৰিব চেষ্টা কৰিছে ৰাইজক কেনে কৰিছে যে আমি কোৰ্টৰ বিৰুদ্ধে গৈছোঁ আমি কোৰ্টৰ বিৰুদ্ধে যোৱা নাই আমি সদায় লোৱাৰ কোৰ্টে যিটো ৰায় দিছিলে সেইটো আমি ছেটিছফাই নাছিলোঁ সেইকাৰণে আমি কৈছিলোঁ পৰৱৰ্তী সময়ত ছেচন কোৰ্ট গ'লোঁ হাইকোৰ্ট গ'লোঁ হাইকোৰ্টৰ পিছত ছুপ্ৰিম কোৰ্ট ছুপ্ৰিম কোৰ্টে কালি ৰাহুল গান্ধী ডাঙৰীয়াক কনভিকশ্যনটো তেওঁক স্থগিতাদেশ দিছে আৰু এতিয়া আমি যিমান দূৰ গম পাওঁ তেওঁ সাংসদ পদটো ঘূৰাই পাব আৰু তেওঁ পৰৱৰ্তী সময়ত যেনেধৰণেৰে সংসদত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বাধীন যিখন চৰকাৰ যিখন ফেচিবাদী হিটলাৰী চৰকাৰ এই চৰকাৰখনৰ বিৰুদ্ধে তেওঁ যেনেধৰণে আপোচবিহীনভাৱে যুঁজি আছে সেই আপোচবিহীন যোদ্ধাজন আকৌ লোকসভাত আহিছে ৰাইজৰ পক্ষত থিয় হৈ তেওঁ নিজৰ কৰ্তব্য তেওঁ পালন কৰিব বিশ্বৰ সকলোতকৈ সবাতোতকৈ শক্তিশালী প্ৰধানমন্ত্ৰী বুলি কয় নকয় সেইটো ৰাইজে বুজি পাব মনমোহন সিং ডাঙৰীয়া থকাৰ সময়ত দেশৰ পৰিস্থিতি ইকনমিক কণ্ডিশ্যন কি আছিলে আৰু আজি কি আছিল সেইটো সমগ্ৰ দেশে দেখিছে আৰু গোটেই পৃথিৱীয়ে দেখিছে দ্বিতীয়তে কথা বাৰাক অবামা আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে তেতিয়াই কৈ থৈছে ৱেন ডক্টৰ মনমোহন সিং স্পিক্স দ্য ৱৰ্ল্ড লিচেন সেইখিনি সময়ত কিন্তু কংগ্ৰেছে একেবাৰে গোটেই তাল ফাল মাৰি এইবিলাক কথা কৈ নুফুৰিছিল কাৰণ কিয় প্ৰধানমন্ত্ৰী এজনক
পৃথিৱীৰ সকলো দেশে চিনি পাবই পৃথিৱীৰ সকলো দেশত তেওঁ গৈ পেলাই ডিপ্ল'মেচি যিবোৰ থাকে ডিপ্ল'মেটিক যিবোৰ কাম থাকে সেইবোৰৰ কাৰণে তেওঁ যাব লাগিবই কিন্তু বিজেপিৰ যিজন মানে বিজেপিৰ যিজন এতিয়া প্ৰধানমন্ত্ৰী হৈছে নৰেন্দ্ৰ মোদী আগতে অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াও আছিল এনেধৰণৰ মান আছিল কিন্তু এই প্ৰধানমন্ত্ৰীজন এনেধৰণৰ প্ৰধানমন্ত্ৰী হ'ব বিচাৰিছে পাৰিলে মানে মহাত্মা গান্ধীৰ ফটোখন আঁতৰাই এই পইচাৰ নোটত তেওঁৰ ফটোখনে পাৰিলে লগাই ল'ব তেনেধৰণৰে কিছুমান মানুহে ক'বলৈ চেষ্টা কৰে কিছুমান মানুহে ক'বলৈ চেষ্টা কৰে যেন তেনেকুৱা শক্তিশালী এজন ব্যক্তি ঠিক সেইটো হ'ব নালাগে গণতান্ত্ৰিক দেশ এখনত পাৰ্টি আহিব অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই কৈছে পাৰ্টি আহিব পাৰ্টি যাব ঠিক আমিও সেই কথাটোৱে কৈছোঁ পাৰ্টি আহিব পাৰ্টি যাব কিন্তু দেশ থাকি যাব দেশৰ সাৰ্বভৌমত্ব থাকি যাব দেশৰ মিলাপ্ৰীতি থাকি যাব আজি মই জানো মই ভাবোঁ মই এজন ব্ৰাহ্মণ সম্প্ৰদায়ৰ হিন্দুৰ ব্ৰাহ্মণ সম্প্ৰদায়ৰ এজন ল'ৰা মোৰ কি মুছলমান বন্ধু নাই মুছলমানসকলৰ কি হিন্দু সম্প্ৰদায়ৰ বন্ধু নাই মই কওঁ বিজেপিৰ বহুত ডাঙৰ ডাঙৰ নেতাৰ তেওঁলোকৰ খুব ঘনিষ্ঠ মুছলমান বন্ধু আছে থাকিব স্বাভাৱিক ভাল কথা বা মুছলমানসকলৰ হিন্দু বন্ধু আছে কাৰণ আমি স্কুলত আমি যেতিয়া সৰুতে আমি স্কুলত যাওঁ আমাৰ মা দেউতাই নিশিকায় যে তই মুছলিম ল'ৰাটোৰ লগত নেখেলিবি তই মুছলিম ল'ৰাটোৰ লগত নবহিবি তই মুছলিম ল'ৰাটোৰ লগত নাখাবি মই এইখনেই এইখিনি কথা কৈছোঁ কাৰণ দেশখনত বৰ্তমান ৰাজনীতি অকল হিন্দু মুছলমানক লৈছে আৰু তাৰ লগত চৰকাৰখনে দেশতে হওক ৰাজ্যতে হওক এটা খুব ট্ৰেণ্ড চলি আছে চামুচেৰে দি বেলচা মাৰি নি আছে এপিনে ৰাজ্যক ধৰ্মৰ নামত ব্যস্ত কৰি দিছে আৰু ইফালে কি কৰিছে চামুচেৰে দি বেলচা মাৰি নিছে মোক কওক বিজেপিৰ যিসকল নেতা অসমত আছে বা ভাৰতবৰ্ষত আছে তেওঁলোকৰ ঘৰৰ পত্নীক যদি সোধে যে বস্তুৰ দাম বাঢ়িছেনে নাই আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ ঈশান নিউজৰ যিসকল নেতা পালি নেতা আছে বিজেপিৰ তেওঁলোকৰ পত্নীসকলক গৈ পেলাই সোধক যে বস্তুৰ দাম বাঢ়িছেনে নাই চিলিণ্ডাৰৰ দাম বাঢ়িছেনে নাই চব্জিৰ দাম বাঢ়িছেনে নাই যিবোৰ টেবলেট যিবোৰ মেডিচিন এই মেডিচিনৰ দাম বাঢ়িছেনে নাই একে উশাহেৰে মানুহে ক'ব মেডিচিনৰ দাম বাঢ়িছে টেবলেটৰ দাম বাঢ়িছে শাক পাচলিৰ দাম বাঢ়িছে চিলিণ্ডাৰৰ দাম বাঢ়িছে এই কথাবোৰে আমি কৈ আছোঁ যে দাম বাঢ়িছে যি সময়ত পেট্ৰলৰ দাম 60 টকা আছিল সেই সময়ত আমাৰ ইয়াতে এই প্ৰশান্ত ফুকনে যে পাখি কাটিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাক পাখি কাটিলে প্ৰশান্ত ফুকন ডাঙৰীয়া বেয়াই লাগে তেওঁ কথা ক'বলৈ দুখেই লাগে সেই প্ৰশান্ত ফুকন ডাঙৰীয়াই গৰু গাড়ী লৈ পেলাই অসম বিধানসভা আহিছিল আজি পেট্ৰলৰ দাম প্ৰায় 100 টকা কাণষাৰ নাই তেওঁলোকৰ কাৰণে মানে তেওঁলোকে অদ্ভুত কথা কয় স্পীকাৰে গছৰ তলত বহি পেলাই মানে মানুহক এই ইলেক্ট্ৰিচিটি বিল কমাবলৈ দিয়ে এইবোৰ কথা চলি আছে এতিয়া পেট্ৰলৰ দাম বাঢ়িছে কথা নাই ইলেক্ট্ৰিচিটিৰ দাম বাঢ়িছে কথা নাই গতিকে অদ্ভুত এখন চৰকাৰ চলি আছে মানে এখন জংগল ৰাজ হ'বলৈ গৈছে জংগল ৰাজ এই জংগল ৰাজটো ৰাইজে সহ্য নকৰে ৰাইজৰ কথাটো হৈছে মই ৰাইজৰ লগত থাকি ৰাইজৰ লগত গৈ যিখিনি কথা বুজিছোঁ গম পাইছোঁ আমাৰ আচলতে আমি উঠি অহা যিসকল প্ৰজন্ম এই প্ৰজন্ম অপজিশ্যনত থাকি ৰাইজৰ লগত থাকি বহুত কথা আমি শিকিছোঁ বুজিছোঁ ৰাইজৰ কথাটো হৈছে কংগ্ৰেছ আহক বা বিজেপি আহক ডাঙৰ কথা নহয় ৰাইজৰ মতে ৰাইজৰ সুবিধা হ'ব লাগে বস্তুৰ দাম কমিব লাগে পেট্ৰলৰ দাম কমিব লাগে ইলেক্ট্ৰিচিটিৰ বিল কমিব লাগে কনজামশ্যন যিমানেই নহওক কনজামশ্যনৰ একৰ্ডিংলি যিটো ইউনিটৰ পইচা সেই ইউনিটৰ পইচাটো কমিব লাগে ৰাইজৰ যাতে সুবিধা হয় ৰাইজে সেইটো বিচাৰে এফালে আঁচনি দিছে অৰুণোদয় আৰু এফালে একদম ভালকৈ পইচা লৈ গৈছে তেওঁ কৈছে 1 লাখ চাকৰি দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই 1 লাখ চাকৰি দিছে তোমাক চাকৰি দিবলৈ চৰকাৰ পাতিছে নে চাকৰি নিদিবলৈ পাতিছে তুমি চাকৰি দিছা ভাল কৰিছা কিন্তু ৰিটায়াৰমেণ্ট হ'ল কিমান মানুহ ৰিটায়াৰমেণ্ট হ'ল সেই তথ্যটো নিদিয়ে কিয় 60 বছৰ হোৱাৰ পিছত যে ৰিটায়াৰমেণ্ট হৈ পষ্টটো যে ভেকেণ্ট হয় তেনেকৈ ভেকেণ্টটোতো হৈছে ভেকেণ্টৰ কথা নকয় যে এইবাৰ আমাৰ 40,000 ভেকেণ্ট হ'ল আমি 70,000 চাকৰি দিলোঁ 20,000 বেছিকৈ দিলোঁ কিমান ভেকেণ্ট আছিল ৰাইজক জনাওক তাৰপিছত কিমান চাকৰি দিছে সেইটো কথা জনাওক পৰৱৰ্তী সময়ত আজি কেইদিনমানৰ আগত এখন ন'টিফিকেশ্যন ওলাইছে চৰকাৰে ডিপাৰ্টমেণ্টৰ প্ৰায় 50% চাকৰি কৰ্তন কৰিব তাক কাক ছাটাই কৰিব মিয়া ছাটাই কৰিব নে অসমীয়াক ছাটাই কৰিব গতিকে এফালে মুখ্যমন্ত্ৰীয়ে ডাঙৰ ডাঙৰ কথা কয় মিডিয়াৰ আগত যে মই একদম খালী কৰি দিছোঁ ব্ৰিজৰ তলত কিবা কৰিছোঁ আৰু ইফালে চাকৰি যে ছাটাই কৰে তাত অসমীয়া ল'ৰাৰ চাকৰি ছাটাই কৰিব নে মিয়া ল'ৰাৰ চাকৰি ছাটাই কৰিব গতিকে মই আপোনালোকৰ জৰিয়তে এটা কথা ক'ব গৈছোঁ দেশখনত এটা পৰিৱৰ্তনৰ জোৱাৰ উঠিছে ইণ্ডিয়া নামেৰে যিখন এলায়েন্স হৈছে প্ৰায় 26টা পাৰ্টিৰ জৰিয়তে
এই পাৰ্টি এই ছাব্বিছটা পাৰ্টিক লগত লৈ 2024ত চৰকাৰ হ'ব। যি চৌকল বিশ্বগুৰু বুলি কয়, এই চৌকল বিশ্বগুৰুৱে গৈ পেলাই কোনোবা এখন ধামত বহি তপস্যা কৰিব লাগিব, কাৰণ তেওঁ ইমান দিনে বহুত ফাঁকি কথা ক'লে। বিশ্বগুৰুৱে বহুত ফাঁকি কথা কৈ তেওঁ যিজন পলিটিকেল বিশ্বগুৰু আছে, দেই মই সেই কথাটো কৈ দিছোঁ, পলিটিকেল বিশ্বগুৰু যাক কয়, এই পলিটিকেল বিশ্বগুৰুজনে গৈ তপস্যা কৰিব লাগিব, কাৰণ তেওঁ বহুত কাম কৰিলে যিবোৰ কাম দেশৰ মংগলৰ কাৰণে কৰা নাই। সেই পলিটিকেল বিশ্বগুৰুৱে তপস্যা কৰি দেশখনক ক্ষমা খুজি থাকিব লাগিব জীৱনৰ অন্তিম কাললৈকে, তাৰ বাহিৰে উপায় নাইকিয়া। কাৰণ ৰাইজে বহুত কষ্ট পাইছে, সাংবাদিকসকলে মুখ নুখুলে কাৰণ তেওঁলোকৰ উপায় নাই, তেওঁলোকেও মানে অপজিশ্যনক গৈ পেলাই কথাখিনি ক'বলৈ চেষ্টা কৰে, কাৰণ তেওঁলোকেও দুখত আছে। সাংবাদিকৰ পৰা আদি কৰি সব মানুহক হিটলাৰী শাসন চলাই প্ৰেছাৰ কৰি ৰাখিছে, প্ৰেছাৰত ৰাখিছে, কিন্তু এই প্ৰেছাৰ নাথাকে সদায়। ৰাইজে ভোট দিব এবাৰ অপজিশ্যনক, আৰু বিজেপিয়ে যি ব্যৱস্থা কৰিছে, ৰাইজক দমন কৰিছে, সেই দমন নীতি আৰু চলাব নোৱাৰে। আপুনি ওচৰ আমাৰ হিমাচল প্ৰদেশত চাওক, আপুনি কৰ্ণাটকৰ চৰকাৰত চাওক, যি প্ৰতিশ্ৰুতি দিছিলে প্ৰথম কেবিনেটত সেই প্ৰতিশ্ৰুতি ফুলফিল কৰিছে, পৰৱৰ্তী সময়ত যি প্ৰতিশ্ৰুতি ইণ্ডিয়াই দিব সেই প্ৰতিশ্ৰুতি ফুলফিল কৰিব। মণিপুৰত যি গোষ্ঠীগত সংঘৰ্ষ হৈছে, তাত 100ৰ ভিতৰত 100% নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিখন চৰকাৰ এইখন বিফল হৈছে, আৰু লগত নেডাৰ যিজন চেয়াৰমেন, হা নেডাৰ যিজন চেয়াৰমেন, এইজনটো একেবাৰে পাৰ্চেণ্টেজ বুলি ক'লে 100ই যেতিয়া থাকে, পাৰ্চেণ্টেজ মানে 100, তাতকৈ ওপৰত নহয়, তে তাৰ ওপৰত থাকিলে সেইটো পাৰ্চেণ্টেজ দিলোহেঁতেন। ইমান এজন শক্তিশালী ব্যক্তি, সেই ব্যক্তিজনে গৈ মণিপুৰ শান্ত কৰিব নোৱাৰিলে। তাতোকৈ ডাঙৰ কথা, মণিপুৰ জ্বলি আছে, এই মণিপুৰ জ্বলি থকা সময়ত প্ৰধানমন্ত্ৰী ক'ত আছে ৰাইজে গম পায়নে? মই কৈছোঁ 19 মে'ত প্ৰধানমন্ত্ৰী আছে জাপানত, মণিপুৰ জ্বলি আছে। 23 মে'ত আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অষ্ট্ৰেলিয়াত, মণিপুৰ জ্বলি আছে। 22 জুনত আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমেৰিকা, মণিপুৰ জ্বলি আছে। 25 জুনত প্ৰধানমন্ত্ৰী ডাঙৰীয়া আছে ইজিপ্তত, মণিপুৰ জ্বলি আছে। 15 জুলাইত প্ৰধানমন্ত্ৰী ডাঙৰীয়া ফ্ৰান্সত আছে, মণিপুৰ শান্ত হোৱা নাই। গতিকে মোদী ডাঙৰীয়াই দেশৰ বেলেগ বেলেগ দেশৰ পৰা গৈ বেলেগ বেলেগ দেশত গৈ ঘূৰি আছে, আনি মণিপুৰ অশান্ত হৈ আছে, তেওঁ কোনো গাত কথা লগা নাই। গতিকে দুখ লাগে, মানে তাত ইমান মানুহ মৃত্যু হৈছে, আমাৰে ককাই ভাই বাই ভনী নহয় জানো। বোকাচতীয়া ৰাজনীতিটো বাৰু ঠিক আছে, আমি অমুকক দুখ দিম, তমুকে অমুকক দুখ দিব, কিন্তু চৰকাৰখনে সঁচাকৈ সদিচ্ছা আছেনে তাত সহায় কৰাত, শান্ত কৰাত? আমি দেখা নাই। কিন্তু মণিপুৰ জ্বলিছে, আৰু যিবোৰ কমিউনেল পলিটিক্স অসম বা বেলেগ বেলেগ ৰাজ্যত হ'বলৈ চেষ্টা কৰিছে, এইবোৰ ৰাজ্যও যে কাইলৈ নজ্বলিব তাৰ কথা নাই। আমি সদায় বিচাৰোঁ যে মিলা প্ৰীতিৰে থাকক, মিলা প্ৰীতিৰে থকা বস্তুটো যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা কিছুমান মন্তব্য দি দিয়ে মিডিয়াৰ আগত, সেইবোৰেতো মানুহক প্ৰভোক কৰি দিয়ে, প্ৰভোক কৰিব নালাগে। আপুনি কওক কংগ্ৰেছে কি বেয়া কাম কৰিছে, কংগ্ৰেছৰ পলিচি কি বেয়া আছিলে, আমি কি ভাল পলিচি কৰিছোঁ সেইটোৰ ওপৰত কওক, কিন্তু সেইটোৰ ওপৰত নকয়। কিছুমান এনেকুৱা কথা কৈ দিয়ে যিবোৰ কথাহে সমাজখন বিভাজন কৰিব পাৰে, আৰু সমাজখন বিভাজন হ'লেই আপোনাৰ গোষ্ঠীগত সংঘৰ্ষ হ'ব পাৰে। যাতে এইবোৰ নহয়, মই আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক হাতযোৰ কৰি কওঁ, যোন পলিটিচিয়ানেই নহওক, যদি সমাজখন বিভক্ত হোৱা কথা কয় আপোনালোকে কাণষাৰ নিদিব। আমি যেনেকৈ হিন্দু মুছলমান খ্ৰীষ্টান একত্ৰিত হৈ আমি একেলগে থাকোঁ, আমি একত্ৰিত হৈ থাকিম, কাৰণ পলিটিচিয়ান আজি জন্ম হৈছে কাইলৈ মৃত্যু হ'ব, পাৰ্টি আজি জন্ম হৈছে কাইলৈ মৃত্যু হ'ব, কোনোবা পাৰ্টিৰ বিলুপ্ত নাইকিয়া হৈ যাব পাৰে, ডাঙৰ কথা নহয়, কিন্তু সমাজখন থাকিব, আমাৰ পিছৰ জেনেৰেশ্যনতকৈও পিছৰ জেনেৰেশ্যনকৈ জেনেৰেশ্যন ৱাইজ থাকিব। আজিৰ তাৰিখত নতুন প্ৰজন্মই কনষ্ট্ৰাকটিভ পলিটিক্স কৰাটো বিচাৰে, গঠনমূলক ৰাজনীতি। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰো এজন, আপুনিও এজন পিতৃ, আপোনাৰ ল'ৰা আছে, আপোনাৰ এগৰাকী কন্যা সন্তান আছে, আপোনালোকৰ জেনেৰেশ্যন, আপোনাৰ যি ল'ৰা ছোৱালী আছে সেই জেনেৰেশ্যনটো বেয়া হ'ব নিদিব। আপুনি এদিন, আপুনিও নাইকিয়া হ'ব এদিন, ময়ো নাইকিয়া হ'ম, সব নাইকিয়া হ'ব, কিন্তু জেনেৰেশ্যনটোক এটা বেয়া মেছেজ দি নাযাব যে অসমত এনেকুৱা এজন মুখ্যমন্ত্ৰী আছিলে যিজন মুখ্যমন্ত্ৰীয়ে সমাজ ব্যৱস্থাটো বিভক্ত কৰি গ'ল, এনেকুৱা কাম নকৰিব কেতিয়াও। সেই কথা আজি আপোনালোকক, আপোনাক ঈশান নিউজৰ মাধ্যমেৰে মই আপোনাক অনুৰোধ জনাইছোঁ। আমিতো এইটো ক'বই নালাগে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি সুখী হোৱাটো ডাঙৰ কথা নহয়। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া, অসমৰ ৰাইজ সুখী, অসমৰ ৰাইজৰ ওচৰত আপুনি কওক, আপোনাৰ ওচৰলৈ যাওক, বিজেপি কৰ্মীৰ ওচৰত যাওক, কিছুমান তৃণমূল বিজেপি কৰ্মীৰ ওচৰত যাওক, তেওঁ আপোনাক ক'ব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া এইটো বেয়া কাম কৰিছিল, কিন্তু একেদিনাই তেওঁক সংসদৰ পৰা উলিয়াই দিলে, উলিয়ালেতো উলিয়ালে ঘৰটো খালী কৰিবলৈ দিলে লগে লগে,
কিমান পর্যায়ত কৈছে তেওঁ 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 তেওঁলোকৰ পৰিয়াল কেন্দ্ৰিক বুলি কয় তেওঁৰ দেশত তেওঁলোকৰ ঘৰখনৰ দেশৰ প্ৰতি অৰিহণা আছে ৰাহুল গান্ধী ডাঙৰীয়া ৰাজীৱ গান্ধী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী যে হৈছিলে তেখেতক মাৰি পেলোৱা হৈছিল তেখেতৰ মাংস এটুকুৰা বিচাৰি পোৱা নাছিলে আৰু সেই ৰাজীৱ গান্ধী সেই ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে কিন্তু ৰাজীৱ গান্ধীক যোনে মাৰিছিলে সেই নলিনী এতিয়াও আছে তেওঁক কিন্তু ক্ষমা কৰি দিছিলে যোনে মাৰিছে তেওঁলোকৰ পিতৃ হয়তো আপুনি সাংবাদিক হৈ আপোনাৰ পিতৃক যদি কোনোবাই তেনেকুৱা কৰে বা মোৰ পিতৃক যদি কৰে মই কিন্তু ক্ষমা নকৰিম ৰাহুল গান্ধী ডাঙৰীয়া কিমান কিমান বীৰত্ব হ'ব লাগিব কিমান বহল মনৰ মানুহ হ'ব লাগিব যোনে পিতৃক মাৰিছে সেয়া মানুহকো ক্ষমা কৰি দিছে কোৰ্টত এফিডেভিট দিছে যে নালাগে তেওঁক এৰি দিয়ক হ'ল তেওঁ যি ভুল কৰিছিল কৰিছিল তেনেকুৱা ধৰণৰ এজন ব্যক্তি গতিকে ৰাহুল গান্ধী ডাঙৰীয়াক ইমেজটো বেয়া কৰিবলৈ যিমানেই চেষ্টা নকৰক সত্যৰ সদায় জয় ওপৰত এজন আছে যিজনে কিন্তু কাকো ক্ষমা নকৰে সকলোকে চাই আছে কোনে ভাল কাম কৰিছে বেয়া কাম কৰিছে আপুনি মই যিয়ে নকওঁ গতিকে আমিতো 100% সুখী আমাৰ নেতাক আকৌ সংসদলৈ যাব অসমৰ ৰাইজ সুখী ভাৰতবৰ্ষৰ ৰাইজ সুখী কিয় সুখী এই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক যে তেওঁ ভয় নকৰে কথা ক'বলৈ যে ভয় নকৰে কথাবোৰ যে কয় এক্সপ'জ কৰে ৰাইজে গম পাইছে যে আমাৰ মনৰ কথাবোৰ ৰাহুল গান্ধী ডাঙৰীয়া সংসদত উত্থাপন কৰিব।